গাইস কি খবর সকলোৰে আশা কৰো সকলো ভালে আছে আৰু আপোনালোকে চাই আছে অসমীয়া ইউটিউব চেনেল হিৰামণিজ ব্লগ হিৰামণিজ ব্লগৰ অন্য এটা ভিডিঅলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅটো সকলোকে চাই থাকিব আৰু যদিহে মোৰ ভিডিঅটো চাই ভাল পায় তেতিয়াহ'লে ছাবস্ক্রাইব কৰি দিব চেনেলটো আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব আৰু আপোনালোকক আজি মই লৈ যাম মোৰ বেষ্ট ফ্ৰেণ্ডজনী ঘৰলৈ আৰু আজি তাৰ হৈছে ৰিং চেৰেমনি আৰু সেইকাৰণে যাবলৈ মই মূৰ চুৰ ধুই ৰখি আছোঁ কিন্তু এতিয়া বাহিৰত যিহে ডাঙৰ বৰষুণ দি আছে বৰষুণ যাক কমাই নাই কেতিয়া জানো কমিব বৰষুণ যাক বৰষুণ যেতিয়া কমে তেতিয়া যাম আৰু আৰু বৰষুণ যাক যদি নকমেও তথাপিও যাবই লাগিব নহ'লে তাই বহুত বেছি বেয়া পাব আৰু মোৰ বিয়াটো তাই বহুত বেছি কষ্ট কৰিছে মোৰ লগত দুদিন আগৰ পৰা মোৰ লগত আছে কইনাৰ লগত অহাৰ পৰা একেবাৰে কইনা নিয়ালৈকে আছে আৰু তাই সেইকাৰণে যদিহে মই নাযাওঁ তাই বহুত বেছি বেয়া পাব আৰু মই সেইকাৰণে যাবই লাগিব বৰষুণ নকমিলেও আৰু যিহেতু তাই ৰিং চেৰেমনি ভালো লাগিছে আৰু অলপ অলপ বেয়াও লাগিছে কাৰণ তাইক মই যেতিয়াই বিচাৰিছিলোঁ যেতিয়াই মাতিছিলোঁ নাহো বুলি ক'লেও বহুত বেছি জোৰ কৰিলে আহে সেইকাৰণে এতিয়া হয়তো আৰু সেনেকুৱা হৈ নাথাকিব সেইকাৰণে অলপ অলপ দুখ লাগিছে বাৰু চব ছোৱালীৰে হয় মোৰো হয়তো হৈছে অলপমান ময়ো অলপ চেঞ্জ হৈ গৈছোঁ সেয়াই আৰু গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আপোনালোকক কি কি দেখুৱাব পাৰোঁ মই দেখুৱাই যাম আৰু এতিয়া বৰষুণ কমিছে বৰষুণ কমাৰ লগে লগে আমি এতিয়া যাবলৈ ওলাইছোঁ দেখিছেনে এইমাত্ৰ বৰষুণ এইমাত্ৰ আৰু ৰ'দ কি হ'ব গৈ আছোঁ আৰু মই বৰষুণ দিব বুলি কাপোৰ পিন্ধি অহা নাই তাত গৈহে পিন্ধিম লৈ আহিছোঁ আহি পালোঁ মই আহি পেলাই চিম্পুলকৈ ড্ৰেছটো কৰি লৈছোঁ আৰু কইনাও ৰেডি একদম আৰু চবৰে দৌৰা দৌৰি লাগিছে দৰা ঘৰৰ মানুহ আহি পাইছে আৰু কইনা ফোন কৰাত ব্যস্ত অকণমান দেখুৱাই দিছোঁ দৰা ঘৰৰ মানুহ আহি পালে আৰু এতিয়া আহি পোৱাৰ লগে লগে তাই থাকিব পৰা নাই চকু পানী ওলাই গৈছে কান্দিছে সকলোৰে বেয়া লাগিছে আৰু ইয়াৰ দেউতাকক সেৱা কৰি ঘুকাই কান্দি দিছে আঙুঠি পিন্ধোৱা সেন্দুৰ পিন্ধোৱা ফটোখিনি মই ইয়াতে লগাই দিছোঁ কাৰণ এইখিনি সময়ত মই ভিডিঅ' কৰিব নোৱাৰিলোঁ বেয়া লাগিছে কাৰণ আপোনালোকক মই দেখুৱাম বুলি কৈছিলোঁ কিন্তু দেখুৱাব নোৱাৰিলোঁ যিহেতু মই তাইৰ কাষত থাকিব লগা হ'ল এইখিনি সময়ত সেইকাৰণে ভিডিঅ' কৰা নহ'ল আৰু তাইৰ কান্দন বন্ধ হোৱা নাছিল কাৰণে মই তাইক এনে মিছে ব্লগটো ষ্টাৰ্ট কৰি দিব দিছিলোঁ মইতো ষ্টাৰ্ট কৰিছিলোঁ তথাপিতো কান্দন বন্ধ হোৱাৰ কাৰণে কৰিব দিছিলোঁ ক্লিপটো দেখুৱাই আছে ৰ'ব গাইজ হিৰামণি ব্লগৰ অন্য এটা ভিডিঅ'লৈ মই আজি স্বাগতম জনাইছোঁ আজি মই কইনা সাজত কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব আজি মোৰ এটা স্পেচিয়েল দিন বহুত ভাল লাগিছে বেয়াও লাগিছে অলপ অলপ ভিডিঅ'টো ময়ে আজি ষ্টাৰ্টিং কৰিলোঁ কি কি হয় ভিডিঅ'টোত সকলোখিনি দেখা পাব আৰু হিৰামণি আজি মোৰ লগত নাই ক'ত গ'ল তাই তাই আজি লাজ কৰিছে নিজৰ চেনেলটো সদায় কিমান কৰিব চ' লাজ কৰিছে মোক আজি ষ্টাৰ্টিং কৰিব দিছে ভিডিঅ'টো চ' মই ষ্টাৰ্ট কৰিলোঁ হেল্ল' গাইজ এইটো মোৰ ভণ্টি এইটো মোৰ ভতিজা ছোৱালী হেল্ল' আঙুঠি পিন্ধোৱা সেন্দুৰ পিন্ধোৱা এইখিনি গোটেইখিনি পৰ্ব হৈ গ'ল আৰু আপোনালোকক দৰাফালৰ পৰা কি কি দিলে মই দেখুৱাব পৰাই নাই যিহেতু মই ভিডিঅ' কৰিব নোৱাৰিলোঁ সেইখিনি সময়ত মই এতিয়া ভালকৈ আপোনালোকক দেখুৱাম দৰাফালৰ পৰা কি কি দিছে তাৰ আগতে এতিয়া চাহ খাই লওঁ আৰু এতিয়া দৰা কইনাৰ ফটোশ্বুট হ'ব দুসকুলে সালে অভিমানী যেন লাগে দুভরি দুভরি রাখি তুমি কানে কানে কথা কলে তেজে তেজে বয়াহে নই নামি আহা বরখা নই বুকুরে মাজলই লাহে লাহে কই আহা মনলই বুকুতে রাঁধে খিৰিকী খুলি চুৱাহি জুৰি কিতাপি লৈ লোৱা জীৱনলৈ নিমিষতে ৰৈ আছা হৈ লাহে লাহে ধীৰে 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 ধীৰে
ডাইরেক্ট লগ পাইছো আপোনালোক খোৱাৰ টাইমত আৰু দৰাৰ ফালৰ পৰা যিখিনি মানুহ আহিছিলে তেওঁলোকৰ খোৱা লোৱা হৈ গ'ল এতিয়া কইনাৰ ফালৰ মানুহখিনিয়ে খাবলৈ আৰম্ভ কৰিছে আমিও বহিছোঁ একেলগে আৰু কেৱল দৰাই খাবলৈ বাকী আছিল দৰাৰ ফালৰ যিহেতু একেলগে নিয়মতে বহিব লাগে দৰা কইনা সেইকাৰণে একেলগে বহিছে আৰু দৰাক কেনেকুৱা লাগিছে জনাব আপোনালোকে এতিয়া দৰাৰ ফালৰ পৰা কি কি দিলে দেখুৱাই লওঁ আপোনালোকক প্ৰথমতে ঘৰৰ পৰা কি দিলে এতিয়া দেখুৱাই লৈছোঁ এইযোৰা মিক্স পাটৰ যোৰা হয় তাই এইযোৰা ঘৰৰ পৰা লৈছে আৰু ইয়াৰ ব্লাউজটো দেখুৱাই আছোঁ ব্লাউজটো তাই এইটো পিংক কালাৰৰ তাই নিজাকৈ চিলাই লৈছে আৰু লগত থকা ব্লাউজটো দৰাঠাইৰ ফালৰ আৰু এই কাপোৰযোৰ পাটৰ হয় এইযোৰ দৰাঠাইৰ ফালৰ পৰা দিছে ইয়াৰ লগৰ ব্লাউজটো দেখুৱাইছোঁহে পিংক কালাৰৰ লগত একেলগে আছিল এইযোৰো এযোৰ দিছে এইযোৰ গাড়ী দিয়া বুলি কয় চাগে লগতে এয়া বিউটি বক্স আৰু এই খাৰুযোৰ তাইক ঘৰৰ পৰা দিছে সোণৰ খাৰু লগতে এইটো আঙুঠি দৰাৰ ফালৰ পৰা দিয়া আৰু এইটো এটা অসমীয়া গহনাৰ ছেট হয় এয়া দৰাৰ ফালৰ খাৰু আৰু লগতে পঞ্চৰ বডি লোচন নাৰিকল তেল চিৰাম যি যি প্ৰয়োজনীয় বস্তু আছে আৰু তাই সেইখিনি দি দিছে কইনা কি কি দিছে আপোনালোকক থুলমূলকৈ মই যিখিনি পাৰোঁ সেইখিনি দেখুৱাইছোঁ আৰু দৰাকো আঙুঠি পিন্ধুৱাইছিল কিন্তু মই আঙুঠিটো দেখুৱাব নোৱাৰোঁ যিহেতু দৰা গুচি গ'ল আৰু আপোনালোকে চাই থাকক এইখিনি কি কি দিলে আৰু মই এইখিনি সময়তে অকণমান বাহিৰৰ পৰা আহি আছোঁ মানে সিহঁতৰ নাৰ্চাৰী আছে গুৱাহাটীত আৰু ঘৰতো ফুলবোৰ ৰাখে কি কি ফুল আছে চাই আহোঁ মই আৰু আপোনালোককো দেখুৱাম অলপ পিছত চাই থাকিব গোটেই শেষত মই সিহঁতৰ ফটোখিনি লগাই দিছোঁ দুয়োটা ফেমিলিৰে আৰু এতিয়া মোৰ ঘৰলৈ যাব লাগে বৰষুণো দি আছে দেৰি হ'ব নহ'লে যাওঁগৈ এতিয়া ওলাওঁ আৰু যদিহে ভিডিঅ'টো শেষলৈকে চাই আছে তেতিয়াহ'লে বহুত বহুত ধন্যবাদ আৰু এটা নতুন ভিডিঅ'ৰ যদি লগ পাওঁ আপোনালোকক তেতিয়ালৈকে সুখত থাকক আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব বাই বাই।